মোৰ প্ৰথম প্ৰেমৰ অনুভূতি। একুলা দুকুলাকৈ মৰমবোৰ অতি সংগোপনে বাঢ়ি আহিছে মই নজনাকৈ। মোৰ হৃদয়ত কাকো বুজাব নোৱাৰা এক অনুভৱৰ সৃষ্টি। নাজানো এয়া কেনেকুৱা অনুভৱ। মই বাৰু তোমাৰ প্ৰেমত পৰিছোঁ নেকি? আজিকালি অনবৰতে মোৰ মুখত হাঁহি এটা লাগি থাকে জানা। মোৰ হাঁহিৰ আন এটা নাম তুমিয়ে নহয় জানো? চকু দুটা মুদিলে তোমাক দেখা পাওঁ। বাৰে বাৰে আমনি কৰে মোক তোমাৰ মুখখনিয়ে প্ৰতিটো মুহূৰ্ততে। মই প্ৰেম কাকৈ নাজানো, প্ৰেমৰ সংজ্ঞাও বুজি নাপাওঁ। নাজানো মই প্ৰেম কৰিবলৈ অনুমতি ল'ব লাগে নে নালাগে। মোক বেয়া নাপাবা, তোমাক নুসুধাকৈ তোমাৰ প্ৰেমত পৰিলোঁ। মই তোমাৰ সাহস হ'ব খোজোঁ, তোমাৰ সফলতাৰ আঁৰৰ প্ৰেৰণা হ'ব খোজোঁ, তোমাৰ সপোনবোৰৰ লগত একেলগে খোজ মিলাব বিচাৰোঁ। তুমি ভাল পোৱা জোনাকবোৰৰ সৈতে মই বিলীন হ'ব খোজোঁ। তোমাক কেনেকৈ বুজাম মোৰ এই অবুজ অনুভৱবোৰৰ কথা। মই নাজানো তোমাক কিয় ইমান ভাল লাগে। তোমাৰ হাঁহি, তোমাৰ কথা কোৱাৰ ধৰণ আৰু বিশেষকৈ তোমাৰ মাতটো মই খুব ভাল পাওঁ। নিশা আন্ধাৰবোৰ নাইকিয়া হ'লে এটি নতুন পুৱাৰ আগমন হয়। মই খুব আগ্ৰহেৰে বাট চাওঁ জানা সেই নতুন পুৱাটোলৈ আৰু তোমাৰ মাতটো শুনিবলৈ। কোনো কাৰণ নোহোৱাকৈয়ে তোমাক ভাল পাই পেলালোঁ। নিশাৰ আন্ধাৰবোৰ আঁতৰাবলৈ এটা তৰাই যিদৰে পৃথিৱীখন পোহৰাই তোলে, ঠিক একেদৰে ময়ো তোমাৰ জীৱনৰ এটা তৰা হ'ব খোজোঁ জানা। তোমাৰ অনুভৱবোৰে মোৰ হৃদয়খন উপচাই তুলিছে। তোমাক যে ভাল পাওঁ মই। ৰাখিবানে তোমাৰ হৃদয়ত মোক? তোমাৰ অনুভৱবোৰ বাৰু মই হ'মনে? দিবানে তোমাৰ মৰমেৰে উপচাই? কি যে ভাবি আছো নহয় মই, তুমি বৰ হ'বানে নাই সেয়াও নাজানো। কিন্তু মই যে তোমাক কোনো কাৰণ নোহোৱাকৈ ভাল পাই পেলালোঁ।